আছে RiyaS লাইফ এন্ড ব্লগস। তো আজি আকো গৈ আছো বঙাইগাঁও, সেইকাৰণে ৰেডি হৈ গৈছো। এতিয়া বাজে মৰ্ণিঙৰ 11টা। তো গুড মৰ্ণিং। আৰু বঙাইগাঁও গৈ আছো মানে সিদিনা যে কামটোত গৈছিলো সেইটো মানে মোৰ 50% মান হৈছিল আৰু আজি 50% বাকী আছিল। তো সেইকাৰণে গৈ আছো আজি। তো ভাবিলো যে আপোনালোকৰ লগত কমপ্লিটটো শ্বেয়াৰ কিয়া যায়। আৰু সিদিনা কপালটো ভালে আছিল, আপোনালোকেতো চালে। ট্ৰেভেলাৰ নয়নদাৰ লগতো দেখা হৈ গ'ল, লগ পাই গ'লো, তো বহুত হেপি হৈ গৈছিলো। দাদা চকলেটও খাই আছো মানে কেইদিনৰ পৰা দেখাই আছো। এয়া চাওক দাদা চকলেট খাই খাই তিনিটামান আছে এতিয়া। আপোনালোকে খাব নেকি? লগ খাব পাৰে ইয়াৰ পৰা। তো খালো, তো বহুত ভাল লাগিল দাদাক লগ পাই সঁচাকৈ। আৰু বহুতক লগ পাম, চাব পাৰিব ভিডিঅ'টো। আৰু আজি এতিয়া গৈ আছো, তো ভাবিলো যে আজি অলপ বঙাইগাঁৱৰ জেগাবিলাক আপোনালোকক দেখাম। মানে মই যোনটো কামত গৈ আছো সেইটো অলপ কৰিম, তাৰপিছত কৰাৰ পিছত যোনটো যোনটো জেগা পাম ইফালে সিফালে অলপ আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিম। অভিয়াছলি গৈ আছো যদি, তো দেখাবতো লাগিব, আপোনালোকৰ লগত শ্বেয়াৰটো কৰিব লাগিব আৰু কৰিম। তো আজি ব্লগটো প্লিজ একদম নাকাটাকৈ শেষলৈকে চাব, একদম স্ক্ৰিপ্ট কৰি কৰি চালে কিন্তু মেইন পাৰ্টবোৰ কাটি যাব, তো একদম শেষলৈকে চাব লাগিব। আৰু যদি আজি আপুনি মোৰ চেনেলত ফাৰ্ষ্ট টাইম, দেন আপোনাক বহুত বেছি ৱেলকাম জনাইছো। এণ্ড প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ ফেমিলি মেম্বাৰ হৈ যাব। তো বোলা কাৰণে দেৰি নকৰি আমি আজি ব্লগটো জাষ্ট ষ্টাৰ্ট কৰো। তো এই মাস্কখন শিলিগুৰিৰ পৰা লৈছিলো, কিনিছিলো, বহুতে চাগে দেখিছিলে আগৰ ভিডিঅ'ত। তো মাস্কখন পিন্ধি ললো, তো বোলক বোলক এতিয়া যাব লাগে। তো আজি ভাবিছো যে এই ৰাস্তা ঘাটবোৰ ইমান দেখুৱাই, মানে ভিডিঅ'টো ইমান বেছি দীঘলীয়া নকৰো, মানে একদম মেইন মেইন বস্তুবোৰ তাতে গৈ কি কৰো নকৰো, তো সেইবোৰ একদম। তো 5 মিনিটৰ কাৰণে হাইৱেত নামিলো। ইয়াতে চাওক কি মজা এটা ভিউ। আৰু ইমান গৰম দিছে, বাট এতিয়া ৰ'দটো অলপ কমি হাৱা বতাহ দি আছে, মজা লাগি আছে অলপমান। তো ইয়াতে ভাবিলো অলপমান ফটো চটো উঠি লওঁ, বাট লাভ নাই একো মই ফটো চটো উঠি, কাৰণ ইনষ্টাগ্ৰাম FB একোৱে নাই, ক'ত দিম, এনেই হোৱাটছএপ ষ্টেটাছত লগাবৰ কাৰণে আৰু কি। তো উঠি লৈছো কেইটামান। তো আহি পালো বঙাইগাঁও আৰু ফাইনেলি আহি পালো সেই জেগাটোত, চতে মোৰ কামটো আছে। চাওক পাহাৰটো ইমান ওচৰত, বহুত ভাল লাগিছে। নেক্সট মই কামটো কৰি লওঁ, তাৰপিছত বেলেগ ক'ৰবাত গৈ আপোনালোকৰ লগতে লগ পাই আছো। তো ইয়াতে এতিয়া ভাত খাব আহিলোঁ আৰু পুৰা একদম ভেজ থালি লৈ লৈছো এটা। চাওঁ বহুত আইটেম খাই লওঁ, তাৰপিছত যাম এটা জেগা। তো আহিলোঁ ফুচকা খাব, আৰু বহুত দিনৰ মনত আজি ফুচকা খাম। তো খায়া যায়, আপোনালোকে খাব নেকি? খাইলে যদি খাই আহি চাওক। খালো আৰু বহুত জ্বলা লাগিছে, বাপৰে একদম জ্বলা লাগি গৈছে। বাট ফুচকা খাই বহুত ভাল লাগে, বাট এতিয়া অলপ কম খাওঁ, কাৰণ জানেই মোৰ গেছৰ প্ৰব্লেম আছে, সেইকাৰণে অলপ কম কমকে খাওঁ, ভয়ো লাগে না। বঙাইগাঁৱৰ এইখিনি একদম মজা লাগে। ইফালে হ'ল বঙাইগাঁও ষ্টেচন আৰু হৌটো সিফালে হ'ল নিউ বঙাইগাঁও। তো ভাল লাগে এই ব্ৰিজখন। তো এয়া চাওক, এইটো হ'ল বঙাইগাঁও কলেজ। মই এইটো ফাৰ্ষ্ট টাইম আহিলোঁ মানে বঙাইগাঁও কলেজৰ ওচৰত, আৰু মানে ইয়াতে আহিছো কিয় কৈ আছো। আৰু এই বঙাইগাঁও কলেজৰ একদম ফ্ৰণ্টত চাওক জাষ্ট ভিউ, এটা মজা জেগা বনাইছে, একদম মজা লাগে। মই এতিয়া ভিতৰত যাম আৰু ভিতৰত গৈ গৈ আছো, আৰু চাওক পাহাৰ দেখা গৈ আছে, একদম মজা না অলপ ভিতৰত। তো মানে মই আজি ইয়াতে আহিলোঁ কাৰণ মোৰ এটা ফ্ৰেণ্ড আছে টিকটকৰ, তাৰ নাম ৰিয়া। তো ৰিয়া দেউনাথ, ময়ো ৰিয়ানাথ। তো সেই ফ্ৰেণ্ডজন মোক কৈছে যে এই জেগাটো বোলে এতিয়া একদম মজা লাগে, তো একবাৰ আহিবা আৰু আহি চাবা কেনেকুৱা। তো আজি আহিলোঁ ফাৰ্ষ্ট টাইম, চাওক পাহাৰ দেখা গৈ আছে, আৰু সঁচাকৈ ভাল লাগে, বহুত বেছি ভাল লাগে, কাৰণ ৰাস্তাটো ইমান গাড়ী চাড়ী নাই, অলপ শান্ত শান্ত টাইপৰ আছে, সেইকাৰণে ভাল লাগে, ভাল লাগে শান্ত শান্ত। আৰু বেগটো মানে ইয়াতে কিয় লৈ লৈছোঁ চাওক, সিদিনা পিছফালে লৈছিলোঁ, এই চাওক ফোনটো একদম ভাঙি গৈছে, মানে যদিও ফোনৰ ভিতৰত একোৱে হোৱা নাই, মানে বাহিৰত মানে টেম্পাৰ গ্লাছটো ফাটিছে, তথাপি সেইকাৰণে আজি আগত ৰাখি লৈছোঁ বেগটো, সেইকাৰণে কাৰণ আৰু আৰু যদি ভিতৰত ভাঙি যায় তেনেহ'লেতো
বহুত বেছি প্ৰবলেম হৈ যাব সেই কাৰণে আৰু চাওক সিফালে সিফালে চাওক কেনেকুৱা লাগে আপোনালোকে জনাবচোন কমেণ্টত একদম বঙাইগাঁও কলেজৰ মানে একদম সন্মুখত যোনে যোনে বঙাইগাঁৱত থাকে জানে আৰু মোৰ আগৰ ভিডিঅ'ত বঙাইগাঁৱৰ ভিডিঅ'টোত মানে বহুতে কমেণ্ট দিছে বঙাইগাঁৱৰ পৰা তো থেংক ইউ চ' মাছ সকলোকে আৰু এবাৰ চাওক বঙাইগাঁওখন সিফালে চাগে নিউ বঙাইগাঁও ষ্টেচন ওচৰতে চাগে নিউ বঙাইগাঁও ষ্টেচন আছে আৰু মই কেইটামান শ্বৰ্টছ বনাই লওঁ ইউটিউব শ্বৰ্টছ বাট কপিৰাইট লাগি যায় এইটোৱেতো প্ৰব্লেম বহুত চাই মেলি তাৰপিছত দিব লাগে বহুত কিবা কিবি ঠিক কৰিব লাগে একদম প্ৰব্লেম হৈ যায় এইকাৰণে বাট তথাপিও বনাওঁ কেইটামান আহিছোঁ ইমান মজা এটা জেগা ধুনীয়া লাগিছে ন জেগাটো অলপ অলপ তেনে শব্দ হৈ আছে না পিছফালে এইখিনি পিছফালে বাই বাই দিব লাগে আৰু এই হ'ল বঙাইগাঁও কলেজ তো বাই বাই এতিয়া ইয়াৰে পৰা যাওঁ জলদি জলদি কাৰণ অলপ অলপ বৰষুণ দি আছে এতিয়াও আৰু ঘৰত জলদি গৈ পাব লাগিব সিদিনাও বৰষুণত একদম ভিজি গৈছোঁ আৰু আজিও ভিজিলে প্ৰব্লেম হৈ যাব কাৰণ মোৰ 28ৰ পৰা এক্সাম হয় সেইকাৰণে তো গোলা গোলা তো অলপ আহি পালোঁ এটা মন্দিৰ চাওক কি ধুনীয়া বজৰং বুলি ইয়াতে এটা Over the edge, feel like I'm floating through the air. The pain I felt is paid for, all is said and done. Zee hokale bongaigaon thake mo korok comment kori kobo suni tu ki hoye se big bazar neki. I need to kick the habit that my mind is breathing in. Break out, I've got to see. Spent all my life holding all of it closely. I played it innocent, a feel of discontent. I'm finally facing it all, fearless. বেছিভাগ টাইম এনেকুৱা হৈ থাকে যে মই ট্ৰেইনত গৈ থাকোঁ আৰু মই ইফালে চাই চাই গৈ থাকোঁ আজি ট্ৰেইন সিফালে দি গৈ আছে মই এইফালে দি চাই চাই গ'লো একদম ভিডিঅ' কৰি ল'লো পুৰা একদম ট্ৰেইনৰ মজা মানে ট্ৰেইন ইজ বেষ্ট মই সঁচাকৈ ট্ৰেইনত ট্ৰেভেল কৰি বহুত ভাল লাগে বহুত বেছি তো আহিলো ঘৰত আৰু আজি ব্লগটো মই ইয়াতে এণ্ড কৰিছোঁ যদি অলপো ভাল লাগিছে জানো প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু বহুত বেছি শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলত নতুন হৈ থাকিলে এই ছাবস্ক্ৰাইব কৰি বেল আইকনটো অন কৰি দিব তো বহুত জলদি লগ পাম নেক্সট ব্লগত তো তেতিয়ালৈ চব ভালকৈ থাকিব সুস্থ থাকিব আৰু একদম সাৱধানে থাকিব বাই বাই